Live hour এই মুহূৰ্তৰ breaking news সৰুপথাৰৰ সুঙাজনৰ 155 নম্বৰ CRPF কেম্পত অঘটন ৰাজ সিং নামৰ CRPF জোৱানজনৰ আত্মহত্যা সার্ভিস পিষ্টলৰে গুলিয়াই আত্মহত্যা কৰে ৰাজ সিংহে কিন্তু বৰ্তমানলৈকে জানিব পৰা হোৱা নাই আত্মহত্যাৰ কাৰণ CRPFৰ উচ্চপদস্থ বিষয়া উপস্থিত হৈ আৰম্ভ কৰিছে এই ঘটনাৰ তদন্ত সৰুপথাৰৰ সুঙাজনৰ 155 নম্বৰ CRPF কেম্পত ঘটিল এই অঘটন Raj Singh Namor CRPF for Juan Jonor Atma Hoita, Service Pistolere Gulia Atma Hoita Kore Raj Singh, into 80 hours Anibapura Huanai, Atma Hoita Karon, CRPF for Usopodosto Bihoya Posted Hoi, Aram Hokurise Gotonar, Todonto. জুয়েপুরা খুন বিচাৰি গৈ অথন্তৰৰ সন্মুখীন হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডিগবৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সন্মুখতে জাংগুৰ খাই উঠিল তৃণমূল কৰ্মী প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ সন্মুখতে কিউভত দল এৰাৰ কথা ঘোষণা কৰিলে এই গৰাকী উত্তেজিত তৃণমূল কৰ্মীয়ে 300 সমৰ্থকক লৈ কংগ্ৰেছৰ বেয়া দিনত দলটো যোগদান কৰাৰ পাছতো তেওঁক সিনাকি কৰাই নিদিয়াত চিঞৰি চিঞৰি কিউ প্ৰকাশ কৰিলে চন্দন বাগ নামৰ কংগ্ৰেছ কৰ্মীজনে Digboi Bhupen Bora Trinamul Jatra Karjakusit A Othontor, Dumdumar Prakton Congress Bidhak Durga Bhumizor Birudheu, Q Prokak Kurile Sondon Bagore. Hobagrihor Bitorote Tona Anjura Lagil Congress in Majot. Othontores and Peace Era Nai Bhupen Borak, Etar Pisodanto Othontor Honmukin Hobologia Jose, APCC Hobaboti Guraki, Ezon Pisodanjon Bagha Bagha Netai Congress Dol Tia Kurigose, Aru A Biporjor Honmukin Hua Dolto Punarudhar Kuribola Sesta. আৰম্ভ কৰিছে সমগ্র ৰাজ্যজুৰি তৃণমূল যাত্ৰা আৰম্ভ কৰিছে তৃণমূল পৰ্যায়ৰ পৰা দলটোক পুনৰ কেনেদৰে শক্তিশালী কৰিব পাৰি সেই পৰিকল্পনাৰে এই যাত্ৰা কৰিছে কিন্তু এই যাত্ৰাটো যেন অথন্তৰে লগ এৰা নাই এপিসিসিৰ সভাপতি গৰাকীক জুয়েপুৰা খুন বিচাৰি অথন্তৰ সন্মুখীন হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডিগবৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীৰ সন্মুখতে জাংগুৰ খাই উঠিল তৃণমূল কৰ্মী তৃণমূল কৰ্মীয়ে দিলে দল ত্যাগ কৰাৰ হুংকাৰ এগৰাকী উত্তেজিত হৈ উঠে তৃণমূল কৰ্মী 300 সমৰ্থকক লগত লৈ কংগ্ৰেছৰ বেয়া দিনত দলটো যোগদান কৰাৰ পাছতো তেওঁক সিনাকি কৰাই নিদিয়াত চিঞৰি চিঞৰি ক্ষোভ প্ৰকাশ কৰিলে চন্দন বাগ নামৰ এইজন কংগ্ৰেছ কৰ্মীয়ে আৰু তাৰ পিছতে সভাগৃহতে লাগিল তনা আজোৰা Durga Bhumir Kartavya Hai, Madam. Sir, our president of the party has seen it. Sir, I am a Sinaki Korai Dibolai Jitu Le, Baido Hoi Na Hoi. Tu Mung Patai Ni Ni Ya. Tu Mung Yen Tu Party Thagi Kine Mung Kiba Laa Pase Rice Kok. Neka Na Mung Nomak Kwa Koi Tu, Aji Kwa Mung Apna Lokor Pa Bidai Lo Tu, Mung Khema Kori Kok, Kiba Bhul Koi Lu, Maak Koi Koi. আমি পুনৰ আহিছো বৰগ শ্ৰেজটৰ খবৰ লৈ আজি কাজিৰঙাত বিজেপি মিত্ৰজোটৰ বিধায়ক বৰ্গৰ গুৰুত্বপূৰ্ণ বৈঠক পুৱা 10 বজাৰ পিছতে এই বৈঠক আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ লগে লগে য'ত মুখ্যমন্ত্ৰীৰ সন্মুখত আজি মিত্ৰজোটৰ প্ৰত্যেকজন বিধায়কে দাখিল কৰিব লাগিব ৰিপৰ্ট কাৰ্ড 10 বজাৰ লগে লগে মুখ্যমন্ত্ৰী গৰাকীয়ে হিচাপ ল'ব প্ৰত্যেক গৰাকী বিধায়কৰ পৰা দিনজোৰা কাৰ্যকুশীৰে অনুষ্ঠিত হ'ব এই বৈঠকখন আৰু বৰ্ষপূৰ্তিৰ প্ৰাক মুহূৰ্তত মন্ত্ৰী বিধায়কৰ কামৰ খতিয়ান লবলৈ হাজু হৈছে মুখ্যমন্ত্ৰী ৰিপৰ্ট কাৰ্ড লৈ হাজু হৈছে মিত্ৰজোঁটৰ প্ৰতিজন বিধায়কো ইতিমধ্যে কাজিৰঙাৰ বৰগস অতিথিশালাত উপস্থিত হৈছে সকলো মন্ত্ৰী বিধায়ক তথা সাংসদ বৃহস্পতিবাৰে নিশা মাণ্ডু ৰিজৰ্টত আছিল নৈশভোজ তথা সাংস্কৃতিক কাৰ্যকুশী নিশা প্ৰায় 11:45 কাজিৰঙাত উপস্থিত হৈ মুখ্যমন্ত্ৰী গৰাকী নিশা কাজিৰঙাৰ মাণ্ডু ৰিজৰ্টত উপস্থিত হৈ মুখ্যমন্ত্ৰী উপভোগ কৰিলে বিহু আৰু ঝুমুৰ নাচ মুখ্যমন্ত্ৰী লগতে চৰকাৰৰ সকলো মন্ত্ৰী বিধায়ক আৰু সাংসদে উপভোগ কৰিলে স্থানীয় শিল্পীয়ে পৰিৱেশন কৰা সাংস্কৃতিক অনুষ্ঠান 10 বাজিবলৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আৰু তাৰ প্ৰাক্ষণত হাজু হৈ উঠিছে বৰগস ৰিজৰ্ট নিশ্চয়কৈ আমি যিহেতু বিগত সময়ছোৱাত আপোনালোকে জানে যে আমাৰ মুম্বাইত আমাৰ ট্ৰেইনিং হৈছিলে নৱনিৰ্বাচিত বিধায়কসকলে বিশেষভাৱে আমি
যথেষ্ট আমি তারপরা উপকৃত হয়েছিল, লাভান্বিত হয়েছিল। সো এইবার যে আমার কাজিরঙ্গা যে কার্যসূচী হয়েছে, আমার সেই কার্যসূচীতে নবনির্বাচিত বিধায়ক সকল বিশেষকৈ, আর মই দেখিছো সকলো বিধায়ক, অকল নবনির্বাচিত সকলো বিধায়ক যথেষ্ট উৎফুল্লিত, কিয়নো আমি প্রত্যেকটা ট্রেনিংর পৰা প্রত্যেকটা মত বিনিময়ৰ পৰা যথেষ্টখিনি কথা শুনিব পাৰো, বুজিব পাৰো, শিকিব পাৰো, আর এইটোৱে আমার নিজৰ সমষ্টিত কাম কৰাৰ কাৰণে যথেষ্ট অনুপ্রেরণা দিয়া কাম কৰার শৈল কিদরে কাম কৰিবলৈ সেইখিনি গোটেইখিনি আমাক জনার এটা সুযোগ দিয়ে। আর নিশ্চয়কৈ আজির এই বৈঠকেও নিশ্চয়কৈ আমাক যথেষ্টখিনি উপকৃত করব। আর যে বিগত এবছৰৰ ভিতৰত যিখিনি কাম হয়েছে, আর মুম্বাইত অহার পিছত আমার যথেষ্টখিনি আর তারপর আমি লাভান্বিত হয়ে নিজের নিজের সমষ্টির আমি সকলো বিধায়ককে কাম করব পারি। কিমান আসলে কাম দিব মুখ্যমন্ত্রী যে ধরনের আশা করেছিল সঁচাকে নিজকে প্রস্তুত করে সিমান কাম? নিশ্চয়কৈ আমার মাননীয় মুখ্যমন্ত্রী ডাঙর বিশেষকৈ মোক পলাশবাড়ী সমষ্টিত দুটা বৃহৎ প্রজেক্ট দিছে ইতিমধ্যে। এখন ব্রহ্মপুত্রর উপর ব্রিজ দিছে, যখন এনেকে পলাশবাড়ী হয়ে আমার গোটেই বৃহত্ত দক্ষিণ কামরূপ অঞ্চলটো উত্তর পাৰৰ লগত সংলগ্ন করব, শুয়ালকুচি হয় নলবাড়ী বরপেটা বঙাইগাঁওলৈ। তার লগেলগে মাননীয় মুখ্যমন্ত্রী আমার পলাশবাড়ী সমষ্টিতে এখন আয়ুর্বেদিক মহাবিদ্যালয় দিছে ইতিমধ্যে ঘোষণা করেছে। আর এর লগেলগে মাননীয় মুখ্যমন্ত্রী 10 কোটি টাকাও দিছিল আমাক, যেটা নাকি আমি মই তিনটা বৃহৎ প্রজেক্টর কারণে ইউটিলাইজ করেছো, তার কাম ভালদরে হয়েছে, প্রায় সম্পূর্ণ হব। আর ইয়ার লগেলগে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় আমাক যি মডেল অঙ্গনবাড়ী সেন্টার দিছিলে প্রত্যেকটা সমষ্টিত, সেই অঙ্গনবাড়ী সেন্টারের কাম প্রায়বিলাক সমষ্টিতে সম্পূর্ণ হয়েছে। মোৰ নিজৰ সমষ্টিতে প্রায় 90% কাম সম্পূর্ণ হয়েছে। অনাগত দিনবিলাকত যি আৰু নতুন আমার আজি বৈঠকৰ পিছত যি আৰু নতুন কাম দিব নিশ্চয়কৈ সেই কামখিনি আমি সফলতাৰে কাম কৰিব পাৰিম। আৰু যথেষ্ট উৎসাহিত মাননীয় এজন এনেকুৱা কর্মদক্ষ বিধায়ক আমি মুখ্যমন্ত্রী পাইছো, যি মুখ্যমন্ত্রীর সান্নিধ্যত প্রত্যেকজন বিধায়ক উৎফুল্লিত, আর অনাগত দিনবিলাকত নিশ্চয়কৈ তেওঁৰ সান্নিধ্যতে তেওঁৰ আদর্শতে অনুপ্রাণিত হৈ প্রত্যেকজন বিধায়ক নিজের নিজের সমষ্টি উন্নয়ন করব। আর অসমখনক টপ 5 রাজ্যের যে আমার সপন, সেই সপন বাস্তব করার পিছত এটা ভূপেন বরাই কইছে যে এয়া পার্টি করবলে আসলে বিধায়ক সকল মাতে হচ্ছে বলে কইছে। আজি চাওক আমার দেখা যায় যে কংগ্রেসের সময় কোনো ধরনের ক্যাবিনেট বৈঠক অকল দিসপুরতে হয়েছিল। আমার যে নতুন প্রথা এজ এ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া, এটা আগতে তেনেকুৱা ধরনের হওয়াই নাছিলে। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় যদরে প্রত্যেকটা অঞ্চলত গিয়ে ক্যাবিনেট বৈঠক করেছে, আর তার লগেলগে সেই জেলাখনক নিজে প্রণীপন করে সেই জেলাখনের যিখিনি দরকারি কাম তাত ঘোষণা করে আছে, দরকারি কিছু তাত প্রজেক্ট দিছে, এইটোৱে নিশ্চয়কৈ একটা ভাল নজিরবিহীন ঘটনা যে প্রথমবার এনেকুৱা হয়েছে। আর এইটোৱে প্রত্যেকটা অঞ্চল ডেভেলপ করার ক্ষেত্র নিশ্চয় সহায় করেছে। আর তারে অঞ্চল রাইজ আজি আগতে মানুষে মন্ত্রী বিধায়ক দেখাই নাছিলে, মন্ত্রীবিলাক দেখাই নাছিলে, আমার ভিতর যাক জেলা আছে ভিতর জেলাগুলো সকলো মন্ত্রীক দেখাই নাছিলে, যে একেলগে সকলো মন্ত্রীক একেলগে ক্যাবিনেট বৈঠকত যে সকলো রাইজে তারে দেখা পায়, সেইটোৱে মানুষবিলাক উৎসাহিত করেছে আর সেই অঞ্চলটো ডেভেলপ করেছে, এইটো এটা উৎসাহিত করেছে। আর তার লগেলগে আজি যি আমার ট্রেনিং হব, এই ট্রেনিংটো আজি এইয়ার অঞ্চল রাইজ যথেষ্ট উৎফুল্লিত, ইয়াতে সকলো আমার মন্ত্রী বিধায়ক ইয়াতে উপস্থিত আছে, মাননীয় মুখ্যমন্ত্রী ডাঙর উপস্থিত আছে। এই বৈঠকটো অকল এই বৈঠকের লগত আমার এই অঞ্চলের মানুষের লগত যেটা অ্যাটাচমেন্ট, সেই অ্যাটাচমেন্টও বড়ার ক্ষেত্রে যথেষ্ট সহায় করে। আর নিশ্চয়কৈ আর এই অঞ্চলটো পরিভ্রমণ করে মাননীয় মুখ্যমন্ত্রী ডাঙরাই নিশ্চয়কৈ আমার যেহেতু এটা আমার ঐতিহ্যমন্ত্রী কাজিরঙা, এই কাজিরঙার ডেভেলপমেন্টটো যথেষ্টখিনি দিছে। আপনাদের জানে যে উপরের এলিভেটর বনোয়ার কথা আছে, মানে উপরের ব্রিজ বনোয়ার কথা আছে, যথেষ্টখিনি কাম ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী ডাঙরাই পরিকল্পনা লৈছে। কাজিরঙাখন এখন যাতে আকৌ বিশ্বমন্ডিত আমার ঐতিহ্যমন্ডিত কাজিরঙা হয়, তার লগেলগে যাতে আকৌ যাতে অধিক প্রসার পায় কাজিরঙা, তারও নিশ্চয়কৈ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় তার পরিকল্পনা হাতত লৈছে। ধন্যবাদ। আর যে মাননীয় ভূপেন বরা ডাঙরিয়ায় কৈছে যে ইয়াতে খোৱাৰ কাৰণে আহিছে 25 বিধৰ আইটেমৰ কথা তেওঁ কৈছে, তেওঁ ক'ৰবাত যদি যায় কোনোবা কাৰ্যকৰ্তা তেওঁ নাখায় নেকি তেওঁৰ কাৰণে? সো আজি যদি আমি ইয়াতে আহিছোঁ আমিতো শুকাই থাকিব নোৱাৰোঁ, কিবা এটা খাবই লাগিব। সো সেইটো যদি তেওঁ ভোজ ভাত কয়, সেইটো তেওঁ সেইটো য'ত এজন বিধায়ক এজন বা মন্ত্রী এজন তাত খাবই লাগিব, সেই খোৱাৰ ক্ষেত্ৰত যদি সেইটো সমালোচনা হয় সেইটো তেওঁৰ দৃষ্টিত সেইটো তেওঁৰ দৃষ্টিত ক'ব পাৰে, কিন্তু ৰাইজে বুজি পাব যে এজন মানুহে যদি ক'ৰবাৰ মিটিং কৰিব যায় তাত খাবই লাগিব, সো সেইটো তেওঁ সমালোচনা কৰি লাভ নাই। ধন্যবাদ। আর এই মুহূর্তে আমি যোগাযোগ স্থাপন করি বলেন ভট্টাচার্য আছে আমার সুতরাং পোনপটিয়া সম্প্রচারত। বলেন, মাজত মাত্র কেটামান মুহূর্ত বাকি আছে আর 10 বজার লগেলগে সকলো সাজু হয়েছে, মুখ্যমন্ত্রীর তদারকত এই বৈঠক অনুষ্ঠিত হব, প্রশিক্ষণেরও ব্যবস্থা করা হব বিধায়ক সকলের। বলেন,
দিছোঁ আৰু কেইটামান মুহূৰ্ত, আৰু সেই মুহূৰ্তৰ পিছতে আহি উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী, আৰু তাৰ প্ৰাক মুহূৰ্তত ইতিমধ্যেই বিধায়ক মন্ত্ৰীসকল আহি উপস্থিত হৈছে। আৰু ঠিক একেদৰে এই মুহূৰ্তত জয়ন্ত ক'ব লাগিব যে অগপ, বিজেপি আৰু EPPL তিনি ৰাজনৈতিক দলৰ ইতিমধ্যেই মিত্ৰজোঁটৰ যিসকল জনপ্ৰতিনিধি তেখেতসকল উপস্থিত হৈছে, লগতে চৰকাৰী পক্ষক বাহিৰৰ পৰা ভিতৰৰ পৰা সমৰ্থন কৰি বুলি ইতিমধ্যে মুখেৰে যি কথা ভাষ্য আগবঢ়াই আহিছিলে BPF দল, সেই BPF দলৰ প্ৰতিনিধি তিনিগৰাকী এই মুহূৰ্তত ভিতৰভাগত প্ৰৱেশ কৰিছে, তেখেতসকলো উপস্থিত আছে। অৰ্থাৎ ক'ব পাৰি যে পূৰ্বে মহাজোঁট বন্ধনত থকা যি BPF সেই BPF পুনৰ দেখিব পোৱা গৈছে এইবাৰ মিত্ৰজোঁটৰ হঁতৰ লগত থাকি তেখেতসকলে আজি তেখেতসকলে মুখ্যমন্ত্ৰীক খতিয়ান আগবঢ়াব। অৰ্থাৎ ক'ব পাৰি যে যদিওবা বৰভূমিত UPPL আৰু BPFৰ মাজত তেখেতসকল বিৰোধী আছে, তথাপি কিন্তু দিশপুৰত একেলগে থাকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰক সমৰ্থন কৰি আহিছে, আৰু সেই সমৰ্থন তেখেতসকলে আজিৰ এই মেজমেল, আজিৰ এই বৈঠকতে পুনৰবাৰ দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত সকলো অপেক্ষাৰত আৰু দেখিব পোৱা গৈছে যে বিধায়কসকলৰ, মিত্ৰজোঁটৰ বিধায়ক তথা BPFৰ বিধায়কসকলৰ লগতে সাংসদসকল আহি উপস্থিত হৈছে, ৰাজ্যসভাৰ লোকসভাৰ সাংসদসকল আহি উপস্থিত হৈছে, আৰু আটাই উপস্থিতিত আজিৰ এই বৈঠকৰ কিছু সময় পিছতে হিচাপ হ'ব, আৰু সেই হিচাপ দিবলৈ সাজু হৈ আহিছে। আমি যিকেইগৰাকী বিধায়কৰ হাতত কিছু মুহূৰ্তে সাক্ষাৎকাৰ লৈছিলোঁ, তেখেতসকলে উল্লেখ কৰিছে তেখেতসকল সম্পূৰ্ণৰূপে সাজু, আৰু আজিৰ এই বৈঠকতে তেখেতসকলে বিশেষভাৱে তেখেতসকলে মন দিব যে শেহতীয়া এবছৰত কৰি অহা যিখিনি কাম কাজ, সেই কাম কাজৰ কুটি বিচ্যুতিসমূহ তেখেতসকলক আঙুলিয়াই দিব। ঠিক সেইদৰে অনাগত অহা বছৰটোৰ ক্ষেত্ৰত কোনবোৰ দিশত পদক্ষেপ ল'ব লাগিব, সেইসমূহ দিশত ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ আগবঢ়াব, আৰু সেই পৰামৰ্শৰে তেখেতসকলে বাদ বুলিব। এই মুহূৰ্তত চাৰিওপিনৰ পৰা এই মুহূৰ্তত সাজু হৈ উঠিছে। আমাৰ হাতত যিখিনি খবৰ আহিছিলে সেই খবৰ অনুসৰি 10 বজাৰ পূৰ্বেই আচলতে মুখ্যমন্ত্ৰী ইয়াত প্ৰৱেশ কৰিব, আৰু 10 বজাৰ লগে লগে আনুষ্ঠানিকভাৱে যিখন সভা, সেই সভা আৰম্ভ হ'ব, আৰু সেই সভাত পৃথকে পৃথকে বিধায়কসকলক তেখেতসকলৰ ভাষ্য আগবঢ়োৱাৰ কাৰণে সুযোগ প্ৰদান কৰা হ'ব, আৰু সেই ভাষ্য আগবঢ়াৰ লগে লগে তেখেতসকলে এবছৰত কি কি কাম কৰিলে, কি কি কাম তেখেতসকলৰ বাকী ৰ'ল, আৰু কি কি কাম কৰাৰ তেখেতসকলৰ উৎসাহ আছে, বা কি কি কামত তেখেতসকলে কৰাৰ সম্ভাৱনা আছে, তেখেতসকলে আশা ব্যক্ত কৰিব। আৰু ঠিক একেদৰে সেইখিনি সময়তে যদি নিশ্চিতভাৱে সেই সমষ্টিটোৰ ক্ষেত্ৰত কোনবোৰ দিশত কাম কৰাত পিছ পৰি ৰৈছে, সেই সকলোবোৰ দিশ উনুকিয়াব আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গতিকে নিশ্চিতভাৱে এটা গুৰুত্বপূৰ্ণ সভা, আৰু সেই সভাখনক লৈ এই মুহূৰ্তত সকলোৱে এই মুহূৰ্তত অপেক্ষাৰ ক্ষণ গণিছে, অপেক্ষাৰত। আৰু বিধায়কসকলৰ মনত আমি যিখিনি সুধিছিলোঁ, তেখেতসকলে উল্লেখ কৰিছিলোঁ যে তেখেতসকলৰ মনত কিছু পৰিমাণে হ'লে তেখেতসকলৰ ভয় উৎকণ্ঠাই এই মুহূৰ্তত বিৰাজ কৰিছে। বিতুপন আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। গোটেই যিহেতুকে যোৱাকালিৰ পৰা ইতিমধ্যে বৈঠক আলোচনা হৈছিলে, যোৱাকালি আদৰণি সভা অনুষ্ঠিত হৈছিলে, আৰু তাৰপিছত আজিৰ যিখন মূল সভা কিছু সময় পিছতে আৰম্ভ হ'ব, সকলোৱে অপেক্ষাৰত, কেনেকুৱা ধৰণৰ দেখি পাইছে? চাওক বলেন, আচলতে আমি যোৱাকালিৰ পৰা আপুনি নিজেই আছে, আমি সম্পূৰ্ণ কভাৰেজ কৰি আছোঁ, আৰু কিছু সময় পাছতে আচলতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হ'ব। আৰু ইতিমধ্যে যিসকল বিধায়ক, শাসকীয় দলৰ বিধায়ক আছিল বা সাংসদসকল আছিল, তেওঁলোকো আহি ইতিমধ্যে উপস্থিত হৈছে, আৰু আমি যিমান দূৰ গম পাইছোঁ ইয়াতে ইতিমধ্যে 9 গৰাকী সাংসদে ইয়াত অংশগ্ৰহণ কৰিছে, আৰু 64 গৰাকী বিধায়কে আচলতে ইয়াত বৰ্তমানলৈকে অংশগ্ৰহণ কৰিছে, আৰু কিছু সংখ্যক অহাৰ সম্ভাৱনা আছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। আৰু একেদৰে তাৎপৰ্যতা বহন কৰিছে এই বৈঠকত BPF দলৰ প্ৰতিনিধি সংযোজন, BPF প্ৰতিনিধি উপস্থিতি এটা বিশেষ মাত্ৰা বহন কৰিছে, য'ত নেকি দিশপুৰৰ ভিতৰত থাকি BPFৰ সদস্যসকলে কৈছে চৰকাৰী পক্ষ সমৰ্থন কৰিব। আজি সেয়া মুকলিমূৰীয়াভাৱে এই মুহূৰ্তত মিত্ৰজোঁটৰ বিধায়কৰ সৈতে একেখন আসনতে বহিব, একেটা শাৰীতে বহিব আজি BPF। নিশ্চয়কৈ এইটো গুৰুত্ব বহন কৰিছে, কাৰণ চাওক যোৱা যি আমি বিধানসভা নিৰ্বাচনত দেখিছিলোঁ যে BPF বিৰোধী আচলতে ভূমিকা পালন কৰিছিল, কিন্তু বৰ্তমান সময়ত যে BPFও শাসকীয় দলৰ পক্ষলৈ আহিছে, ই এক গুৰুত্ব বহন কৰিছে, আৰু কিয়নো যিহেতু পূৰ্বতে AGP আৰু APCCৰ যিসকল বিধায়ক আছিল, লগতে এতিয়া BPFৰ বিধায়কসকলো ইয়াত সংযোগ হৈছে, আৰু সেয়েহে এতিয়া বিধায়কৰ সংখ্যাও, শাসকীয় দলৰ বিধায়কৰ সংখ্যা বাঢ়িছে, আৰু পৰৱৰ্তী সময়ত আচলতে BPFৰ যিকেইটা সমষ্টি আছে সেইকেইটা সমষ্টিৰ উন্নয়নৰ ক্ষেত্ৰতো বিশেষ ভূমিকা ল'ব এই বৈঠকখনে। নিশ্চয় গুৰুত্বপূৰ্ণ, কেইবাটাও গুৰুত্বপূৰ্ণ দিশ হিচাপে চিহ্নিত হৈছে আজিৰ এই বৈঠকখনে। নিশ্চিতভাৱে কিছু সময় পিছত মুখ্যমন্ত্ৰী উপস্থিতি হোৱাৰ লগে লগে আচলতে জানিব পৰা হ'ব যে বৈঠকখনৰ আচলতে ভিতৰচোৱাত কোনবোৰ দিশৰ ক্ষেত্ৰত উন্মোচন হৈছে। আমাৰ হাতত যিখিনি পৰিছে পৰ্যবেক্ষণ হ'ব, পৰীক্ষণ হ'ব, তাত পৰামৰ্শ আগবঢ়াব, তাৰ লগতে কুটি বিচ্যুতিসমূহ কিদৰে আঁতৰোৱা হ'ব সেই দিশ পৰ্যবেক্ষণ কৰা হ'ব, এই আটাইবোৰ দিশ এই মূৰত আহিছে। কিন্তু তাৰ সমান্তৰালকৈ বিধায়কসকল সাজু হৈ অহা বুলি কৈছে, কিন্তু কোনগৰাকী বিধায়ক কিমানৰূপে সাজু হৈছে, কোনগৰাকী বিধায়কৰ খতিয়ানৰ তালিকাত আচলতে অধিক নম্বৰ লাভ কৰিব, কোনগৰাকী বিধায়ক মুখ্যমন্ত্ৰীৰ অধিক পচন্দৰ হৈ উঠিব, এই সকলোবোৰ দিশ নিশ্চিতভাৱে আজিৰ এই সভাখনেই গুৰুত্ব লাভ কৰিব।
নিশ্চয়কৈ বলেন ভিতৰুৱা সূত্ৰৰ পৰা জানিব পৰা অনুসৰি একাংশ বিধায়কৰ কাম কাজক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি যিহেতু তেওঁ নিজে পৰ্যালোচনা কৰিব এই বৈঠকখন বা বিভিন্ন সমস্যা আলোচনা কৰা হ'ব ৰাইজৰ আশা আকাংক্ষাসমূহ কেনেদৰে প্ৰতিফলিত হয় তাৰ ওপৰতো বিশেষ ভূমিকা গ্ৰহণ কৰিব আজিৰ এই বৈঠকখনে কিয়নো দহ মেত আছে প্ৰথম বৰ্ষপূৰ্তি নিশ্চয়কৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দক্ষ নিপুণতাৰ প্ৰদৰ্শন হিচাপে তেওঁৰ এবছৰৰ সময়সীমাত যিসমূহ অনুষ্ঠান প্ৰতিষ্ঠান আছিলে যিসমূহ ৰাজহুৱা সভা সমিতি আছিলে যিসমূহ কাৰ্যসূচী আছিলে তাত সেই কথাটো উনুকিয়াব পাৰি সেই কথাত দিনে নিশাই একাকাৰ কৰি তেখেতে কাম কৰি হৈছিলে কিন্তু একেগৰাকী মুখ্যমন্ত্ৰীয়ে যেতিয়া বিভাগীয় কাম কাজত সন্তুষ্টি লাভ নকৰে বিভাগীয় কাম কাজৰ ক্ষেত্ৰত বহুখিনিত বেবেজালি পৰিলক্ষিত হয় তেতিয়াই ৰাজহুৱাভাৱে আনকি সেই বিধায়ক সেই মন্ত্ৰীসকলক বিভাগীয় মন্ত্ৰীসকলকে তেখেতসকলে ধমক দিছিলে বা তেখেতসকলে ভূৰ্চনা কৰিছিলে বা বিভিন্ন আকাৰ ইংগিতে সেইসমূহ বিভাগীয় মন্ত্ৰীসকলক তেখেতসকলৰ কাম কাজসমূহত অধিক চকু দিবলৈ আহ্বান জনাইছিলে গতিকে সেয়া আছিলে মুকলি কথা ৰাজহুৱাভাৱে কোৱা কিছুমান ভাষ্য তাৰ বিপৰীতে যদি চোৱা হয় এই মুহূৰ্তত বিধায়কসকলক পঞ্চাতে যিহেতুকে সংবাদ মাধ্যমৰ লোকসকল ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই সংবাদ মাধ্যমৰ লোকসকলক বাহিৰত ৰাখি গোপনভাৱে তেখেতসকলৰ বৈঠক অনুষ্ঠিত কৰিব বা যিখন বৈঠক অনুষ্ঠিত কৰিব ৰুধুৰাৰ বৈঠক হ'ব সেই বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চিতভাৱে সেইসকল অসন্তুষ্ট বিধায়ক বিভাগীয় মন্ত্ৰীৰ ওপৰতে যিহেতুকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিছু কিছু ক্ষেত্ৰত নাৰাজ হৈছিলে বিভিন্ন ক্ষেত্ৰত তেখেতে অসন্তুষ্টি লাভ কৰিছিলে গতিকে স্বাভাৱিকতে তেনেকুৱা বহু হয়তো বিধায়ক ওলাব যিসকল বিধায়কৰ শেহতীয়া এবছৰৰ কাম কাজত তেখেতে যথেষ্টখিনি সন্তুষ্ট নহয় গতিকে সেইসকল বিধায়কক নিশ্চয়কৈ বলেন অৰ্থাৎ বিগত এবছৰৰ কাম কাজৰ হিচাপ ল'ব আৰু সমান্তৰালকৈ ভৱিষ্যত অহা বছৰৰ বাবে কেনেদৰে পৰিকল্পনা যুগুত কৰা হ'ব সেই দিশটোৰ পৰা এই বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে কিয়নো দহ মেত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি আৰু বৰ্ষপূৰ্তিৰ প্ৰাক মুহূৰ্তত বিধায়কসকলৰ যিটো তৎপৰতা সমষ্টিৰ উন্নয়নৰ বাবে যিখিনি কৰিবলগীয়া আছে সেইখিনি কেনেদৰে কৰিছে সকলো দিশ চালি জাৰি চোৱা হ'ব আজিৰ এই পৰ্যালোচনা বৈঠকত দহ বজাৰ লগে লগে অনুষ্ঠিত হ'ব বৰগছ ৰিজৰ্টত এই বিশেষ বৈঠকখন যাক লৈ মহা আয়োজন কাজিৰঙাত মিনি দিছপুৰলৈ ৰূপান্তৰিত হৈছে কাজিৰঙা বলেন এই মুহূৰ্তত বিদায় জনাইছোঁ পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে ৰিয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ